নমস্কাৰ দুটা সংবাদৰ হৈতে ষ্টুডিঅত মই প্ৰিয়ংকা আহিছো খবৰ মাজলৈ স্বৰ্গীয় যাদৱ চন্দ্ৰনাথ হোমিওপেথিক মেডিকেল কলেজৰ উপাধ্যক্ষৰ আত্মহনন কলেজখনৰ চৰকাৰী আৱাসতে আত্মহনন কৰে ডক্টৰ নাৰায়ণ দেৱনাথে ডিঙিত চিপ লৈ আত্মহত্যা কৰিছে উপাধ্যক্ষগৰাকীয়ে নিশা অকলে ঘৰটোত আছিল উপাধ্যক্ষগৰাকী চিটি বাছ নহয় এবাৰ গুৱাহাটীত গ্ৰীণ বাছৰ দৌৰাত্ম গ্ৰীণ বাছৰ উদ্দণ্ড চাল পৰিবহণ বিভাগৰ অভিযান গুৱাহাটীৰ কেইবাটাও স্থানত পৰিবহণ বিভাগে গ্ৰীণ বাছৰ বিৰুদ্ধে অভিযান চলাই অভিযানত গ্ৰীণ বাছৰ বহুকেইটা বিসংগতি ধৰা পৰে ই ৰিক্সা চালক পাচলি ব্যৱসায়ীৰে গুৱাহাটীত চলাইছে গ্ৰীণ বাছ অভিজ্ঞতা সম্পন্ন বাছ চালক নিয়োগ নকৰি পাচলি ব্যৱসায় ই ৰিক্সা চালক বহিছে এতিয়া গ্ৰীণ বাছৰ চালকৰ আসনত গুৱাহাটীত চলি থকা একাংশ গ্ৰীণ বাছ যাত্ৰীক নিদিয়ে টিকেট নামানে টাইম কাৰ্ড একাধিক ষ্টপেজত অধিক সময় ধৰি ৰখাই থয় গ্ৰীণ বাছ কেৱল ইমানেই নহয় বহু গ্ৰীণ বাছৰ চালকৰ নাই গ্ৰীণ বাছ চলোৱাৰ অনুজ্ঞাপত্ৰ আনকি গ্ৰীণ বাছ চালকে ইউনিফৰ্মো পৰিধান নকৰাক লৈ বাছ চলাই থকাৰ দৃশ্য সুলভ হৈছে মহানগৰীত নিউজ 18ৰ কেমেৰা সন্মুখত চলোৱা অভিযানত পৰিবহণ বিভাগে 7খন গ্ৰীণ বাছ জব্দ কৰিছে হাজোৰ 1নং ভেলকৰত পুৱাই হাহাকাৰ অৰ্ধগলিত অৱস্থাত এটা মৃতদেহ উদ্ধাৰৰ কেন্দ্ৰ কৰি তীব্ৰ চাঞ্চল্যৰ সৃষ্টি হৈছে ভেলকৰৰ মাজেৰে যোৱা পুথিমাৰী নৈৰ পাৰত স্থানীয় ৰাইজে উদ্ধাৰ কৰে নীলা ৰঙৰ টি শ্বাৰ্ট পৰিহিত পুৰুষৰ অচিনাক্ত মৃতদেহ মৃতদেহটো অন্য ঠাইৰ পৰা নৈৰ পানীত উঠি অহাৰ সন্দেহ কৰিছে ৰাইজে আনহাতে মৃতদেহটোৰ হাতৰ লগতে শৰীৰৰ আন ঠাইত আঘাতৰ চিন স্পষ্ট ৰাইজৰ খবৰৰ ভিত্তিত ঘটনাস্থলীত উপস্থিত হৈ হাজো আৰক্ষীয়ে উদ্ধাৰ কৰিছে প্ৰায় 50 বছৰীয়া লোকজনৰ মৃতদেহ ৰাজ্যৰ পাঁচখন বিধানসভা সমষ্টিত উপ নিৰ্বাচনৰ বঁটা সম্প্ৰতি বিহালীত চলিছে হেভিৱেইট নেতাৰ হাই ভল্টেজ যুঁজ সমূহ সমৰত বিজেপি দলৰ ৰাজ্যিক সাধাৰণ সম্পাদক পল্লৱভূষণ দাস আৰু বিজেপিৰ প্ৰাক্তন ৰাজ্যিক সভাপতি তথা সাংসদ ৰঞ্জিত দত্ত বিহালীত পল্লৱভূষণ দাসৰ বিৰুদ্ধে প্ৰতিবেদন নামিল সদৌ অসম আদিবাসী ছাত্ৰ সন্থা বিহালীৰ কেটলাত পল্লৱভূষণ দাস গো বেক শ্লোগানেৰে প্ৰতিবাদ কৰিছে আশাই পল্লৱভূষণ দাসৰ বাহিৰে বিজেপিৰ আন যিকোনো প্ৰাৰ্থীক সমৰ্থনৰ আশ্বাস বিহালী আশাৰ অভিযোগ বিহালী সমষ্টিৰ এছ চিৰ বাবে সংৰক্ষিত কিন্তু চাহ শ্ৰমিকৰ মজুৰি আৰু জনগোষ্ঠীৰ জনজাতিৰ স্বীকৃতিৰ বিষয়ত নিমাত পল্লৱভূষণ দাস যাৰ বাবে আশাই বিহালী উপ নিৰ্বাচনত পল্লৱভূষণ দাসক প্ৰাৰ্থিত্ব প্ৰদান কৰাটো নিবিচাৰে বামুণী মৈনামৰ কাৰ্যালয়ত অসম প্ৰকাশন পৰিষদৰ সংবাদমেল অসম প্ৰকাশন পৰিষদৰ আগন্তুক কাম কাজক লৈ বিশেষ পদক্ষেপ সংবাদমেল সম্বোধন কৰে পৰিষদৰ সচিব প্ৰমোদ কলিতাই অসম প্ৰকাশন পৰিষদ মহাবিদ্যালয় বিদ্যালয়সমূহত গঠন কৰিব সাহিত্য গোট প্ৰকাশ সাহিত্য গোট নামেৰে অসম প্ৰকাশন পৰিষদে গঠন কৰিব সাহিত্য গোট প্ৰথম পৰ্যায়ত 30খন শিক্ষানুষ্ঠানক লৈ গঠন কৰা হ'ব এই প্ৰকাশ সাহিত্য গোট আৰু প্ৰতিখন শিক্ষানুষ্ঠানৰ 50গৰাকী ছাত্ৰ ছাত্ৰীৰ 5গৰাকী শিক্ষকক লৈ গঠন হ'ব এই সাহিত্য গোট এই সাহিত্য গোটৰ জৰিয়তে ছাত্ৰ ছাত্ৰীসকলৰ মাজত আস্থাশীল পৰিৱেশ গঢ়ি তোলাৰ বাবে কেতবোৰ কাৰ্যক্ৰমণিকা অনুষ্ঠিত কৰিব মহাবিদ্যালয় আৰু বিশ্ববিদ্যালয়ত আলোচনা সত্ৰ কৰ্মশালা প্ৰতিযোগিতা আৰু গ্ৰন্থমেলা আয়োজন কৰা হ'ব সাহিত্য গোটত থকা ছাত্ৰ ছাত্ৰীসকলক দিয়া হ'ব বিশেষ প্ৰমাণ পত্ৰ আৰু উক্ত প পত্ৰ থাকিলে ছাত্ৰ ছাত্ৰীৰ গ্ৰন্থমেলাত পাব ৰেহাই মূল্যত কিতাপ পৰৱৰ্তী সময়ত অন্যান্য শিক্ষানুষ্ঠানো গঠন কৰা হ'ব প্ৰকাশ সাহিত্য গোট মহাবিদ্যালয় বিশ্ববিদ্যালয় পৰ্যায়লৈ লৈ যোৱা হ'ব গ্ৰন্থমেলা যোৰহাটৰ জগন্নাথ বৰুৱা মহাবিদ্যালয়ত অনুষ্ঠিত কৰা হ'ব সৃজনীশীল সাহিত্য কৰ্মশালা 11 জুলাইৰ পৰা 13 জুলাইলৈ তিনিদিনীয়াকৈ অনুষ্ঠিত হ'ব এই কৰ্মশালা আগষ্টত কটন বিশ্ববিদ্যালয়ত হ'ব কৰ্মশালাখন চাই বিকাশ একাডেমীৰ শিক্ষকগৰাকীক কিয় হত্যা কৰিলে ছাত্ৰজনে ছাত্ৰজনে কাউন্সিলিঙৰ সময়ত সদৰি কৰিছে আৰু কাহিনী দেউতাক ঢুকোৱাৰ বাবে মানসিকভাৱে ভাগি পৰিছিল ছাত্ৰজন মানসিক ৰোগত ভুগি ডিব্ৰুগড়ত চিকিৎসা চলোৱাৰ লগতে সেৱন কৰে ঔষধো ঘটনাৰ সময়ত সুস্থিৰ নাছিল মানসিক অৱস্থা বিশ্বনাথৰ চেলিয়েকাঠি গাঁৱত ঘৰত খেলি থকা অৱস্থাতে দেৱাল ভাঙি মৃত্যু হয় 8 বছৰীয়া এটি কণমানি প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ অধীনত চলি আছে ঘৰটোৰ নিৰ্মাণ কাৰ্য আৰু শিশুটিৰ মৃত্যুৰ উচিত তদন্ত দাবী কৰিছে পৰিয়ালে বিধায়ক চক্ৰধৰ গগৈক পহুখেদা খোৱাঙৰ বৰ্ণাক্ৰান্তৰ ম মেডাল আৰু ধূপ এপেকেট লৈ দিহিং থান গাঁৱলৈ গৈছিল খবৰ ল'বলৈ বৰ্ণাক্ৰান্তৰ খবৰ ল'বলৈ গৈছিলে আৰু দুৰ্যোগৰ সময়ত ৰাইজৰ খবৰ নোলোৱাৰ অভিযোগত ওলোটাই বিধায়কগৰাকীকহে মম আৰু ধূপ কিনি দিম বুলি ক'লে ৰাইজে এইবাৰ অমৃত সৰোবৰ আঁচনিত লাগিল কেনা কঠীয়াতলীৰ তেতেলী সাৰত এটি আত্মসহায়ক গোটৰ নামত আবণ্টিত আঁচনি অন্য এটা গোটক হস্তান্তৰ কৰাৰ হেঁচা প্ৰয়োগ কৰা হৈছে বিভাগীয় কৰ্মচাৰী লগ হৈ সমগ্ৰ আঁচনিত বিসংগতি কৰাৰ অভিযোগ কলিয়াবৰৰ বাছু দেওবাৰী চোৰৰ বিলৰ ৰাইজৰ খেদাত গছত উঠিল চোৰটোক স্থানীয় ৰাইজে ধৰিবলৈ চেষ্টা কৰোঁতে গছৰ ওপৰত উঠিল চোৰটো জখলাবন্ধ আৰক্ষীয়ে গছৰ পৰা নমাই বিশাল চাওতাল নামৰ চোৰটোক লৈ যায় থানালৈ
রঙাপাৰা চাহ শ্ৰমিকৰ বিভিন্ন সমস্যা সমাধানৰ দাবীৰে অখিল ভাৰতীয় চাহ মজদুৰ সংঘৰ বাগিচাৰ কাৰ্যালয় ঘেৰাও কাৰ্যসূচী মইনাজুলি চাহ বাগিচাৰ শ্ৰমিকসকলে হাতে হাতে ৰঙা পতাকালৈ উত্থাপন কৰিলে তেওঁলোকৰ দাবী এবাৰ নগাঁৱৰ ঠিঙত পোহৰলৈ আহিছে মাৰ্কছিট জালিয়াতিৰ তথ্য ধূপগুৰি ফকৰ উদ্দিন আহমেদ উচ্চ মাধ্যমিক বিদ্যালয়ৰ সহকাৰী শিক্ষক আব্দুল হায়াৰ বিৰুদ্ধে মাৰ্কছিট জালিয়াতিৰ অভিযোগ কৰিছে নগাঁও শিক্ষণ মহাবিদ্যালয়ৰ বি এডৰ মাৰ্কছিটত জালিয়াতিৰ অভিযোগ হাইলাকান্দিত কেন্দ্ৰীয় ৰাজ্যিক মন্ত্ৰী পবিত্ৰ মাৰ্ঘেৰিটাৰ ৰাহুল গান্ধীৰ বিৰুদ্ধে সৰব মন্ত্ৰীগৰাকী ৰাহুল গান্ধীয়ে শিলচৰ বিমানবন্দৰ বহি বৰাকৰ বান পৰিস্থিতি বুজ লোৱা বুলি কৈছে কটাক্ষ জাগৃতৰ পশ্চিম নগৰত নৱনিৰ্মিত গোভা দেউৰজা তোৰণ উদ্বোধন কৰে মন্ত্ৰী পীয়ুষ হাজৰিকাই তিৱা স্বায়ত্ত শাসিতৰ দ্বাৰা পৰিষদৰ দ্বাৰা আৱণ্টিত আৰু পৰিষদৰ চৰকাৰী মনোনীত সদস্য খগেন চন্দ্ৰ দাসৰ শিতানৰ প্ৰায় 10 লাখ টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰা হৈছে তোৰণখন অসমৰ বান পৰিস্থিতিৰ বাবে কেন্দ্ৰ ৰাজ্য বিজেপি চৰকাৰে দায়ী বুলি ৰাহুল গান্ধীয়ে কৰা মন্তব্যৰ প্ৰতিক্ৰিয়া মন্ত্ৰী পীয়ুষ হাজৰিকাৰ তেওঁ কয় কংগ্ৰেছৰ শাসনকালত বান খহনীয়া ৰোধৰ বাবে বছৰি খৰচ কৰিছিল 800 কোটি টকা কিন্তু বান খহনীয়া ৰোধৰ বাবে চৰকাৰে অনুমোদন দিছে 5000 কোটি টকা লগতে মন্ত্ৰীগৰাকীয়ে কয় যে চৰকাৰে এবাৰ অনুমোদন দিয়া টকাৰে বাকী থকা 350 কিলোমিটাৰ মথাউৰি নিৰ্মাণ কৰি অসমৰ বান আৰু গৰাখহনীয়া ৰোধৰো প্ৰয়াস কৰিব বানত এজন লোকৰ মৃত্যু হলেও সেয়া মোৰ ব্যৰ্থতা বুলি কয় জলসম্পদ মন্ত্ৰীগৰাকীয়ে জামুগুৰিহাটৰ ভৰলি চাপৰিত নাবালিকা ধৰ্ষণৰ ঘটনা সংঘটিত হৈছে 50 বছৰীয়া মফিজুদ্দিন আলী নামৰ এজন লোকে কামনাৰ বলি হৈছে এজন লোকৰ 14 বছৰীয়া এগৰাকী নাবালিকা দুবাৰকৈ ভয় ভাবুকিৰে নাবালিকাগৰাকীক ধৰ্ষণ কৰিছে লম্পটোৱে বৰ্তমান পলাতক অৱস্থাত আছে অভিযুক্ত মফিজুদ্দিন লাওখোৱা অভয়াৰণ্যত অবৈধ বেদখলকাৰীৰ দপদপনী একাংশ বন বিষয়া কৰ্মীৰে মিত্ৰালি কৰি অভয়াৰণ্যৰ ভূমি বেদখল কৰি খান্দিছে বৃহৎ পুখুৰী চলাইছে মাছৰ ব্যৱসায় দিনক দিনে বিপদাপন্ন হৈছে অভয়াৰণ্যখনৰ অস্তিত্ব অবৈধ বেদখলকাৰী কবলৰ পৰা লাওখোৱা অভয়াৰণ্যক উদ্ধাৰৰ বাবে চৰকাৰৰ কঠোৰ ব্যৱস্থা গ্ৰহণৰ আহ্বান জনাইছে স্থানীয় লোকে বন বিভাগৰ চকুৰ সন্মুখতে অভয়াৰণ্যখনৰ ভূমি কেনেকৈ বেদখল হৈ আছে তাক লৈ সৃষ্টি হৈছে ৰহস্য বানৰ কবলত এতিয়াও কবকাই আছে হাজোৰ কব্যত্য তোলাৰ ৰাইজ বান পৰিস্থিতি সামান্য এতিয়া সাম কাটিছে যদিও শিবিৰত আবদ্ধ হৈ দিন কটাবলগীয়া হৈছে একাংশ পৰিয়ালে শিবিৰত দেখা দিছে ভীষণ খাদ্য সংকটে বানাকান্তৰ হাহাকাৰ কৰাৰ সময়তে বানাকান্তৰ মাজত শিবিৰে শিবিৰে দেখা গৈছে হাজো আৰক্ষী থানা পৰিদৰ্শক নৱজিৎ নাথৰ নেতৃত্বত যোৱা আৰক্ষী দল কৈৱৰ্ত তোলা অঞ্চলত শিবিৰত থকা লোকসকলৰ বুজ লোৱাৰ লগতে শিশুসকলক আৰক্ষী দলটোৱে প্ৰদান কৰিছে পুষ্টিকৰ খাদ্য চৰকাৰী নিৰ্দেশ অমান্য কৰাৰ অভিযোগত নিলম্বন হ'বলগীয়া হৈছে ডিমা হাছাও জিলাৰ বন বিভাগৰ চি চি এফ চাকৰিৰ পৰা নিলম্বিত কৰা হৈছে চি চি এফ মুয়াংথাং টুংনুঙক শ্বহীদ ন্যাসৰ পৰা আশ্ৰু বিক্ষোভ কাৰ্যসূচী গুৱাহাটী কৃত্ৰিম বান সমস্যা স্থায়ী সমাধানৰ দাবীৰে প্ৰতিবাদী কাৰ্যসূচী গুৱাহাটী ছাত্ৰ সন্থাৰ হাতে হাতে প্লে কাৰ্ড লৈ প্ৰতিবাদ কৰিবলৈ আহিছে আৰক্ষীয়ে বাধা প্ৰদানৰ চেষ্টা কৰিছে প্ৰতিবাদকাৰী সমষ্টিবাসীৰ দুৰ্দশাক লৈ সৰব পশ্চিম গুৱাহাটী সমষ্টি বিধায়ক ৰমেন্দ্ৰ নাৰায়ণ কলিতা বিভাগীয় আমোলা অভিযন্তা স্থানীয় লোকক লগত লৈ তদাৰক কৰিছে কাম কাজ ফোনযোগে জি এম চিৰ আয়ুক্তক দিলে শীঘ্ৰে পথ পৰিদৰ্শনৰ নিৰ্দেশ কলিয়াবৰত উভতি বৈছে কলঙৰ নৈ উপনৈ মিছা হাতীমুৰা বান ভঙাৰ পিছত ব্ৰহ্মপুত্ৰৰ পানীৰে উফন্দি পৰিছিল কলঙৰ বুকু ফলত কলঙত সংযোগ হোৱা পাহাৰীয়া জুৰি মিছা নৈখনৰ পানীত উফন্দিবলৈ আৰম্ভ কৰিছে বাঢ়নী পানীত বুৰ গৈছে বৰালি গাঁৱৰ ৰাষ্ট্ৰীয় ঘাইপথৰ পৰা বামুণী সংযোগী বালিবাগ পথ বিগত 5 দিনে পথটো ব্যাহত হৈ আছে যাতায়াত পথৰ কাষৰ অঞ্চলসমূহৰ ঘৰ দুৱাৰসমূহো মিছা নৈৰ বাঢ়নী পানীৰ কবলত পৰিছে উত্তৰ শালমৰাত ভয়ংকৰ পথ দুৰ্ঘটনা যাত্ৰীবাহী বাছৰ তলত সোমাইছে বাইকসহ আৰোহী দুৰ্ঘটনাত আহত হৈছে বাইক আৰোহী সম্প্ৰতি আহত বাইক আৰোহীজনক চিকিৎসালয়ত প্ৰেৰণ কৰা হৈছে ৰাজ্যত আহাৰমহীয়া বানে তীব্ৰ ৰূপ ধাৰণ কৰাৰ সমান ট্ৰলকে বিহালীৰ নীলবাৰীত বৰগাং নৈয়ে সৃষ্টি কৰিছে তীব্ৰ খহনীয়া বৰগাং নৈৰ খহনীয়া জাহ গৈছে বৰবিল চাহ বাগিচাৰ বিস্তীৰ্ণ অঞ্চল চপৰে চপৰে খহিছে চাহ গছ অপৰিষ্কাৰ ডবকা পৌৰসভা একচন মুদত কাৰ্যবাহী বিষয়া ফুটপাথত থকা অবৈধ ব্যৱসায়িক প্ৰতিষ্ঠান আঁতৰাই দিয়াৰ নিৰ্দেশ দিয়া হৈছে একাংশ ব্যৱসায়ীয়ে নিজে নিজে আঁতৰালে দোকান পৰিত্যক্ত অৱস্থাত থকা দোকানে সৃষ্টি কৰিছিল অপৰিষ্কাৰ পৰিৱেশৰ শিৱসাগৰ ডিমৌ দীখাৰী চাহ বাগিচাত থকা একমাত্ৰ লোহাৰ দলংখন বৰ্তমান বিধ্বস্ত হৈ পৰিছে কিন্তু মেৰামতি কৰা নাই সংশ্লিষ্ট কৰ্তৃপক্ষই 40-50খন গাঁও সংযোগী দলংখন মৰণফন্দলৈ পৰিণত হৈছে যদিও বিভাগে কোনো গুৰুত্ব নিদিয়াৰ অভিযোগ উত্থাপন হৈছে দলংখন মেৰামতিৰ দাবীৰে আচ্ছাৰ দীখাৰী চাহ বাগিচা সমিতিৰ উদ্যোগত ৰূপায়ণ কৰা হৈছে তীব্ৰ প্ৰতিবাদী কাৰ্যসূচী আচ্ছা কৰ্মী আৰু স্থানীয় ৰাইজে দলং মেৰামতি কৰি নিৰাপত্তা প্ৰদানৰ দাবী উত্থাপন কৰিছে নগাঁৱৰ জুৰিয়াত পৈতৃক সম্পত্তি নাপায় পুত্ৰই পিতৃক দিলে ইছলাম ধৰ্ম ত্যাগ কৰি হিন্দু ধৰ্ম গ্ৰহণৰ ভাবুকি
পিতৃ পাঞ্জা আলিয়ে যদি শীঘ্রে পুত্র মজিবুরক মাটি সম্পত্তি প্রদান নকৰে তেন্তে তেওঁ গ্ৰহণ কৰিব হিন্দু ধৰ্ম ঘটনাক লৈ জুৰিয়াত ব্যাপক প্ৰতিক্ৰিয়া হুজাইত অসি পৰ্যায়ত ব্যাপক ৰদবদল পাঁচখন থানাৰ অসিক একেলগে কৰা হৈছে বদলি জিৰা আৰক্ষী অধিক সৌৰভ গুপ্তাই বদলি কৰিছে আটাইকে বদলি কৰা হৈছে লামডিং থানাৰ অসি চন্দন জ্যোতি বৰাক দিয়া হৈছে হুজাইত থানাৰ দায়িত্ব একেদৰে হুজাই থানাৰ অসি নিখিল চন্দ্ৰ ৰয়ক মোৰাজাৰ থানালৈ বদলি কৰা হৈছে মোৰাজাৰ থানাৰ অসি সচদৰ কলিতাক লামডিং থানালৈ বদলি কৰা হৈছে লংকা থানাৰ অসি দিলীপ বনিয়াক তবকা থানালৈ বদলি কৰা হৈছে আনহাতে দবকা থানাৰ অসি কৈলাশ মালাকৰক কাকি আৰু যমুনা থানাৰ চিয়া হিচাপে বদলি কৰা হৈছে ইফালে কাকি আৰু যমুনামুখ থানাৰ চিয়া প্ৰশান্ত বেজবৰুৱাক লংকা থানাৰ অসি হিচাপে বদলি কৰা হৈছে অৱশেষত ব হল ব্ৰহ্মপুত্ৰ বাহনী পানীত উঠি অহা গজৰাজ হাজোৰ ভেলকৰত পোহনীয়া হাতীৰ দ্বাৰা বহ কৰা হল বনৰীয়া হাতীটোক তাৰ পাছতে হাতীটোক ট্ৰেংকুলাইজ কৰি লৈ যোৱা হল স্বাস্থ্য পৰীক্ষাৰ বাবে বিগত 8 দিনে হাজোৰ জনাঞ্চলত খাদ্যৰ সন্ধানত ফুৰিছিল হাতীটোৱে বাংলাদেশলৈ চোৰাং গৰু সৰবৰাহৰ নতুন কৌশল সৰবৰাহৰ সময়তে গোলকগঞ্জৰ ভাৰত বাংলা সীমান্তত জব্দ হৈছে চোৰাং গৰু সীমান্তৰ বিষখোৱা নৈত উদ্ধাৰ কলৰ ভূৰত বান্ধি সৰবৰাহ কৰি থকা চোৰাং গৰু মাছনিশা হোজাই থেপেলাগুৰি গাঁৱত নিঃসংগ হত্যাকাণ্ড সংঘটিত হৈছে জ্যোতিকা কেম্প্ৰাই নামৰ মহিলা এগৰাকীৰ ঘৰত সংঘটিত হৈছে এই হত্যাকাণ্ড তুমপ্ৰেং অঞ্চলৰ সন্তোষ দাও দুলাংথা নামৰ যুৱকজনক তৰোৱালেৰে আক্ৰমণ চলাই হত্যা কৰা হৈছে ঘটনাত আহত হৈছে ঘৰটো গৰাকী জ্যোতিকা কেম্প্ৰায়ো বৰ্তমান মহিলাগৰাকী চিকিৎসালয়ত অৱস্থাতে আছে ভাৰত চেনজুং নামৰ লোকজনে হত্যা কৰাৰ অভিযোগ হত্যাকাণ্ড সংঘটিত কৰিয়ে পলায়ন কৰিছে হত্যাকাৰীয়ে খবৰ আৰু আছে কিন্তু তাৰ আগতে লৈছো এটা সৰু বিৰতি এইটো মাই থান ষ্টিল নহয় অ ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাই থান ষ্টিল লগাইছে ষ্ট্ৰং মানে মাই থান ষ্টিল কাজিৰঙা বন্যপ্ৰাণী উদ্ধাৰ আৰু পুনৰ সংস্থাপন কেন্দ্ৰত মাতৃ স্নেহতিয়াৰ আপ্ৰাণ চেষ্টা বানত উদ্ধাৰ হোৱা দুটা গড় পোৱালি আৰু এটা হাতী পোৱালি ইতিমধ্যে দুয়োটা গড় পোৱালি আৰম্ভ কৰিছে ঘাঁহ খোৱা চলিত বৰ্ষত চি ডাব্লিউ আৰ চিয়ে মুঠ 83টা বিপদৰ পৰা বন্যপ্ৰাণীক উদ্ধাৰ কৰি 54টা জীৱকুলক পুনৰ বানত মুকলি কৰি দিছে সমান্তৰালভাৱে দুটা গড় পোৱালি এটা হাতী পোৱালিকে ধৰি 7টা বন্যপ্ৰাণীক চিকিৎসা কৰি আছে কেন্দ্ৰটোত চিকিৎসাৰত অৱস্থাত 11টা বন্যপ্ৰাণীৰ মৃত্যু হৈছে এফালে বান বিভীষিকা আনফালে বন্য হস্তীৰ উপদ্ৰৱ কাজিৰঙাৰ হালধিবাৰীত বানৰ পৰা ওলাই অহা এটা হাতীয়ে সোমবাৰে নিশা তাণ্ডৱ চলাই সমগ্ৰ অঞ্চলটোত ভাঙিলে কেইবাটাও ঘৰ খালে ভঁৰালৰ ধন আৰু উদ্যান কৰ্তৃপক্ষৰ খবৰ দিয়াৰ পিছতো উপস্থিত নোহোৱাৰ বন বিভাগৰ লোক অভিযোগ উত্থাপন হৈছে বানত দুৰ্বিষহ জীৱন যাপন কৰিছে কাজিৰঙা বন্যপ্ৰাণীয়ে কাজিৰঙাৰ ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষই প্ৰকাশ কৰিছে বানৰ সময়ত কাজিৰঙাৰ বন্যপ্ৰাণীয়ে কেনেকৈ জীৱন নিৰ্বাহ কৰে সেই সন্দৰ্ভত এক তথ্যচিত্ৰ নুমলীগড়ত ব্ৰহ্মপুত্ৰ বাহনী পানীয়ে সৰ্বশান্ত কৰিলে হাজাৰ হাজাৰ লোকক জীৱন জীৱিকাৰ প্ৰতি আনিলে ভাবুকি বানে উটুৱাই নিলে বহু লোকৰ লাখ লাখ টকাৰ পুখুৰী মাছ একমাত্ৰ মীন পালনকে জীৱিকা হিচাপে লোৱা লোকসকলে দিব লগা হৈছে এতিয়া মূৰে কপালে হাত জামুগুৰিহাটৰ উত্তৰাঞ্চলত প্ৰচণ্ড ধুমুহা বৰষুণে বিস্তৰ ক্ষতি সাধন কৰিছে অঞ্চলটোত ধুমুহাৰ ফলত অঞ্চলটোৰ ধৌভঙা ব্যৱসায়ৰ কেন্দ্ৰস্থলত এডাল প্ৰকাণ্ড বৰগছ উভতি পৰাত কেইবাখনো দোকানৰ বিস্তৰ ক্ষতি সাধন হৈছে অৱশ্যে হতাহত হোৱা নাই কোনো লোক ৰঙিয়াৰ কয়া আৰক্ষী থানা অন্তৰ্গত এখন গাঁৱত জঘন্য ঘটনা সংঘটিত হৈছে একে গাঁৱৰে ৰাইছুদ্দিন নামৰ যুৱকৰ কামনাৰ বলি হৈছে এগৰাকী মুখ পথিৰ যুৱতী পাঁচমহীয়া অৰ্থসত্তা যুৱতীগৰাকীৰ পৰিয়ালে আৰক্ষী কাষ চাপিও পোৱা নাই কোনো ধৰণৰ সুব্যৱস্থা শিৱসাগৰ চৰগুৱাত এতিয়াও অন্ত পৰা নাই বানৰ দুৰ্যোগ 15 দিনে বানত ডুবি আছে চৰগুৱা অঞ্চল বিশেষকৈ বিশুদ্ধ খোৱা পানীৰ অভাৱ পশু খাদ্যৰ নাটনি হোৱাত বাৰুকৈ জ্বলা কলা খাইছে এতিয়া ভুক্তভোগী ৰাইজে বহু প্ৰত্যাশিত যোৰহাট মাজুলী সংযোগী দলং নিৰ্মাণত স্থবিৰতা প্ৰলয়ংকাৰী বানে বিস্তৰ ক্ষতি সাধন কৰিছে ঠিকাদাৰী প্ৰতিষ্ঠানৰ চিমেণ্ট চিকিৎসা পথ বিকল হৈ পৰিছে যন্ত্ৰপাতি দুৰ্যোগৰ মাজতে মৰসা কৰি কোনো নথকাৰ সুযোগত পানীৰ মাজতে চোৰেও চলালে লুটপাট নোৱানৈৰ খহনীয়া কবলত এখন প্ৰাথমিক বিদ্যালয় দুবাৰকৈ স্থানান্তৰিত কৰিও ৰক্ষা পোৱা নাই খহনীয়াৰ পৰা বিগত 15 বছৰত দুবাৰকৈ স্থানান্তৰ কৰা হৈছে কলাইগাঁৱৰ সমীপৰ 181 নং ৰূপতাল প্ৰাথমিক বিদ্যালয় দুধনৈ নিশা বন বিভাগৰ বৃহৎ অভিযান চোৰাং কাঠ ব্যৱসায়ৰ বিৰুদ্ধে অভিযান চলাই অসম মেঘালয় সীমান্তৰ পৰা জব্দ হৈছে 52ডাল শাল গছৰ কুণ্ডা প্ৰায় 1,20,000 মূল্যৰ কাঠখিনি চোৰাংকৈ সৰবৰাহ কৰিবলৈ লওঁতে বন কৰ্মীয়ে কৰিছে জব্দ
গোৱালপাৰাৰ মাটিয়া বজাৰত নকল পোনসহ এজনক আটক কৰা হৈছে। আটকাধীন যুৱকজনৰ নাম ইমান হুছেইন। ঘৰ গোৱালপাৰাৰ ৰামহৰিচৰত চাৰি টুকুৰা নকল পোনসহ যুৱকজনক ৰাইজে আটক কৰি মটীয়া আৰক্ষীক গতাই দিয়ে। স্বেচ্ছাসেৱী অনুষ্ঠান চাইনিং গ্ৰীণ আছিয়ানা ৱেলফেয়াৰ ফাউণ্ডেশ্যনে গহপুৰৰ পৰা ক্ষতিগ্ৰস্ত ৰাইজক বিতৰণ কৰে বান সাহায্য। 110টা বানাক্ৰান্ত পৰিয়ালৰ মাজত চাউল দাইল আদি বিভিন্ন ধৰণৰ খাদ্য সামগ্ৰী বিতৰণ কৰে। বাক্সাত ৰঘুমলাৰ দৰে বিয়পি পৰিছে বিষাক্ত পাৰ্থেনিয়াম। 27 নং ৰাষ্ট্ৰীয় ঘাইপথৰ দুই কাষে ৰঘুমলাৰ দৰে বিয়পিছে মিত্ৰ দুটৰূপী পাৰ্থেনিয়াম। বতাহত মানুহৰ সংস্পৰ্শলৈ আহি শ্বাস প্ৰশ্বাসত বাধা প্ৰদান কৰা ফুলবিধক লৈ শংকিত হৈ পৰিছে স্থানীয় লোক। উত্তৰ গুৱাহাটীত বনৰীয়া মহৰ আতংক। ৰংমহল অঞ্চলত বিচৰণ কৰা মহ দুটাক লৈ এতিয়া আতংকিত হৈ পৰিছে অঞ্চলবাসী। যিকোনো মুহূৰ্ততে লোকক মহ দুটাই সকলো লোককে আক্ৰমণ কৰিব পৰাৰ সম্ভাৱনা আছে। বন বিভাগৰ লোকে নিৰীক্ষণ কৰি আছে মহৰ গতিবিধি। গংগাধৰ নদী বাঢ়নী পানীয়ে ছিঙি নিছে অসম বংগ যোগাযোগৰ মূল পথ। নিজাববীয়াকৈ নাৱৰ ব্যৱস্থা কৰি যাতায়াত অব্যাহত ৰাখিছে স্থানীয় লোকে। বিধ্বংসী বানে পথছোৱা ছিঙি নিয়াত হাহাকাৰ অৱস্থা হৈছে ৰাইজৰ মাজত। বঙাইগাঁৱৰ লোক নিৰ্মাণ বিভাগে নিৰ্মাণ কৰি ওলোৱা পথ নিৰ্মাণত এতিয়া চিৰাল ফাট। নিৰ্মাণ কাৰ্য সম্পূৰ্ণ হোৱাৰ কেইমাহমানৰ ভিতৰতে পকী পথছোৱাত ফাট মেলাত এতিয়া তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। কুজিয়া নৈৰ ওপৰত নতুনকৈ নিৰ্মাণ কৰা দলঙৰ দুয়োফালে পকী পথত ওলাইছে মেলিছে ফাট। জাগীৰোডত শ্বহীদ সূৰ্য বৰাৰ স্মৃতি দিৱস উদযাপন। অসম সাহিত্য সভাৰ ভাষাবিদ ডক্টৰ লীলাৱতী শইকীয়া বৰালৈ ভাষা শ্বহীদ সূৰ্য বৰা বঁটা। ফুলাম গামোচা, চেলেং, পিতলৰ জাপি, স্মাৰক আৰু অভিনন্দন পত্ৰৰে প্ৰদান কৰা হৈছে বঁটা। নামনি মাজুলীৰ চামগুৰিত বৰ্তমানেও বান শিবিৰত ছটাকৈ পৰিয়াল। বানৰ পাছতো হাহাকাৰ কমা নাই বানাক্ৰান্তৰ মাজত। আনহাতে আহতগুৰি হাইস্কুললৈ যোৱাৰ পথটো ছিঙি নিয়াত সমস্যাৰ সৃষ্টি হৈছে এতিয়া ৰাইজৰ মাজত। নীট পৰীক্ষাৰ কেলেংকাৰীক লৈ কঠোৰ উচ্চতম ন্যায়ালয়ে তদন্তকাৰী সংস্থা চি বি আইক ষ্টেটাছ ৰিপৰ্ট দাখিল কৰিবলৈ নিৰ্দেশ দিছে আদালতে। প্ৰশ্নকাকত ফাদিল সন্দৰ্ভত সকলো তথ্য বিচাৰিলে নেশ্যনেল টেষ্ট এজেঞ্চিৰ পৰা। পুনৰ পৰীক্ষা অনুষ্ঠিত কৰাৰ পক্ষত উচ্চতম ন্যায়ালয়ে 11 জুলাইত পুনৰ শুনানি হ'ব। কলিয়াবৰৰ হাতীপুৰত অঘটত বাঢ়নী পানীত পৰি এজন লোকৰ সলিল সমাধি হৈছে। ৰজনী বৈষ্ণৱ নামৰ লোকজনৰ সলিল সমাধি। নাৱৰ পৰা বাঢ়নী পানীত পিছলি খাই পৰে লোকজনে। ইটাভাটাত শ্ৰমিক ৰূপে কৰ্মৰত আছিল লোকজন। জম্মু কাশ্মীৰত সেনাৰ ওপৰত উগ্ৰপন্থীৰ আক্ৰমণ। সেনাৰ এটা কনভয়ৰ ওপৰত উগ্ৰপন্থীৰ ভয়ংকৰ আক্ৰমণ। উগ্ৰপন্থীৰ আক্ৰমণত নিহত হৈছে 4 জন সেনা জোৱান, লগতে আহত হৈছে 6 জনকৈ সেনা জোৱান। জম্মু কাশ্মীৰৰ কাঠুৱা জিলাৰ মাছেৰীত সংঘটিত হৈছে এই ঘটনা। গুৱাহাটী মহানগৰীৰ বশিষ্ঠত চাঞ্চল্যকৰ ঘটনা। বশিষ্ঠৰ বৰপথাৰত অস্ত্ৰধাৰী দুৰ্বৃত্ত সন্ত্ৰাস। দুৰ্বৃত্তৰ দলবদ্ধ আক্ৰমণত আহত হৈছে নিতুল ডেকা নামৰ এজন লোক। কৰ্মস্থলীৰ পৰা ঘৰলৈ উভতি অহাৰ সময়তে আক্ৰমণ কৰে দুৰ্বৃত্তই লোকজনৰ মুখ মণ্ডললৈকে শৰীৰৰ কেইবা ঠাইতো চোকা অস্ত্ৰৰে আক্ৰমণ কৰিছে। আক্ৰমণ কৰিয়ে পলায়ন কৰে দুই দুৰ্বৃত্তই। দক্ষিণ কামৰূপৰ নগৰবেৰাত শিয়াল হত্যা কৰাৰ অপৰাধত আটক কৰা হৈছে 2 লোকক। বানপানীত উটি অহা আশ্ৰয়হীন এটা শিয়াল মৰিয়ে মৰিয়াই হত্যা কৰিছিল 2 যুৱকে। শিয়ালটো হত্যা কৰাৰ ভিডিঅ' ভাইৰেল হৈছিল ছ'চিয়েল মিডিয়াত। ধৃত 2 যুৱক হৈছে মালিবাৰী সত্ৰৰ আবু বক্কৰ ছিদ্দিক আৰু মালিবাৰী এণ্টিগাঁৱৰ ইনামুল হক। দুধনৈ চাদ্ৰাপাৰাত নিশাংক হত্যাকাণ্ড সংঘটিত হৈছে। ভতিজাকে হত্যা কৰিলে পেহীয়েকক। ডাইনী অন্ধবিশ্বাসৰ বাবে হত্যাকাণ্ড সংঘটিত কৰাৰ অভিযোগ মৃত মহিলাগৰাকীৰ কন্যাৰ। থানাত আত্মসমৰ্পণ কৰিছে ঘাতক প্ৰকাশ গৰৈ। কোকৰাঝাৰ চহৰৰ জে জি ৰোডত ধন লুটৰ ঘটনা। ৰেঞ্জাৰ নৰেশ বসুমতাৰী ধন লুট কৰিছে দুৰ্বৃত্তই। ৰখাই থোৱা এখন স্কৰ্পিঅ' বাহনৰ পৰা দুৰ্বৃত্তই লুটি নিছে নগদ 2,30,000 টকা। অসম লোকসেৱা আয়োগৰ আৰ্হিত হ'ব ADRE-ৰ তৃতীয় আৰু চতুৰ্থ বৰ্গৰ পৰীক্ষা। তৃতীয় চতুৰ্থ বৰ্গৰ পৰীক্ষাৰ বাবে অনুষ্ঠিত হ'ব প্ৰিলিমিনাৰী, মেইনছ আৰু ভাইভাগ। 15, 22 আৰু 29 ছেপ্টেম্বৰত অনুষ্ঠিত হ'ব তৃতীয় বৰ্গৰ পৰীক্ষা। 20 আৰু 27 অক্টোবৰত অনুষ্ঠিত হ'ব চতুৰ্থ বৰ্গৰ প্ৰিলিমিনাৰী পৰীক্ষা। এইবাৰ নিযুক্তি পৰীক্ষাৰ নিয়ম সলনি কৰা হৈছে প্ৰথমবাৰৰ বাবে। প্ৰাৰম্ভিক পৰীক্ষাৰ পিছত অনুষ্ঠিত হ'ব মূল পৰীক্ষা আৰু একেবাৰে শেষত হ'ব সাক্ষাৎকাৰ। তৃতীয় বৰ্গৰ মুঠ 7,500 পদৰ বাবে অনুষ্ঠিত হ'ব পৰীক্ষা। চতুৰ্থ বৰ্গৰ 400-450 পদৰ বাবে হ'ব নিযুক্তি পৰীক্ষা। আন এক বিপদত ডিফু মেডিকেল কলেজ হস্পিটেলৰ এনাষ্টেচিয়া বিভাগৰ সহযোগী অধ্যাপক ডক্টৰ মৃদুপৱন নাথ। চাকৰিৰ পৰা নিলম্বনৰ পাছত এইবাৰ CM ভিজিলেন্সৰ জেৰাৰ সন্মুখীন হ'ব পাৰে চিকিৎসকগৰাকী। 2 কলেজ শিক্ষাৰ্থীৰ পৰা নামভৰ্তিৰ নামত 2 কলেজে 650 টকাকৈ লোৱাৰ অভিযোগ উত্থাপন হৈছে। অভিযোগ উত্থাপনৰ পিছতে তৎপৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। ৰাইজে উত্থাপন কৰা অভিযোগ মিছা বুলি প্ৰমাণ কৰি কলেজৰ অধ্যক্ষই শিক্ষাৰ্থীক ঘূৰাই দিব লাগিব ধন। বিনামূলীয়া নামভৰ্তিৰ বাবদ ক্ষতি লোৱা কলেজৰ ধন ঘূৰাই দিব চৰকাৰে। বানৰ মাজতে পাচলি আকাশলংগী মূল্যবৃদ্ধিত জুৰুলা হৈছে ৰাজ্যবাসী। দিনে দিনে বৃদ্ধি পাইছে পাচলিৰ মূল্য। ধাৰাবাহিক বৰষুণৰ পাছতে সৰ্বত্ৰে বাঢ়িছে পাচলিৰ মূল্য। বজাৰত এতিয়া পাচলি কিনিবলৈ গৈ বহু লোক হৈছে বিমুখ।
গুৱাহাটী মহানগৰীত শিশু ধৰ্ষণৰ ঘটনা সংঘটিত হৈছে। হাতীগাঁৱত 9 বছৰীয়া শিশুক ধৰ্ষণ কৰিছে এগৰাকী বৃদ্ধই। আৰক্ষী জালত লম্পট আয়ুৱালী চৌধুৰী। হাতীগাঁৱৰ পূৰ্বে শনিবাৰে কটাবাৰীটো সংঘটিত হৈছিল কিশোৰী ধৰ্ষণৰ ঘটনা। মহানগৰী মালিগাঁৱৰ নতুন উৰণ সেতুৰ ওপৰত ভয়ংকৰ দুৰ্ঘটনা। গ্ৰীণ বাছৰ খুন্দাত থিতাতে নিহত হৈছে এজন লোক। গ্ৰীণ বাছৰ সৈতে মুখামুখি সংঘৰ্ষত হৈছে স্কুটি আৰোহী লোকজন। গোৱালপাৰাৰ দেওশিলাত পথ দুৰ্ঘটনা। 17 নং ৰাষ্ট্ৰীয় ঘাইপথত বাগৰিছে এখন বাহন। নিয়ন্ত্ৰণ হেৰুৱাই ঘাইপথত লুটি খাই বাগৰি পৰে বাহনখন। দুৰ্ঘটনাত বাহনখনৰ 2 আৰোহী হৈছে আহত। ডিব্ৰুগড়ৰ লাহোৱালত শিশু ধৰ্ষণৰ ঘটনা সংঘটিত হৈছে। আৰক্ষী জালত 17 বছৰীয়া লম্পট টেপৰ চালি কুঁহিয়াবাৰী গাঁৱত সংঘটিত হৈছে জঘন্য ঘটনা। ঘটনাৰ সময়ত অকলশৰে আছিল 3 বছৰীয়া শিশুটি। মহানগৰীত পুনৰ হিট এণ্ড ৰাণৰ ঘটনা। বৰাগাঁৱৰ ৰাষ্ট্ৰীয় ঘাইপথত অচিনাক্ত বাহনৰ খুন্দাত প্ৰাণ গৈছে এজন লোকৰ। দুৰ্ঘটনা সংঘটিত কৰিয়ে পলায়ন কৰিছে বাহনসহ চালকে। জালুকবাৰীৰ পৰা খানাপাৰা অভিমুখী পথত সংঘটিত হৈছে দুৰ্ঘটনা। 15 আগষ্টৰ পূৰ্বে বানত ক্ষতিগ্ৰস্তক পুনৰ সংস্থাপনৰ চেষ্টা কৰিব ৰাজ্য চৰকাৰে। বানাক্ৰান্তৰ সংস্থাপনৰ বাবে দ্বিতীয়বাৰলৈ বানত ক্ষতিগ্ৰস্ত জিলালৈ মন্ত্ৰী বিধায়কক যোৱাৰ নিৰ্দেশ দিছে মুখ্যমন্ত্ৰীগৰাকীয়ে। কাইলৈ কেবিনেটত বানৰ ওপৰত পুনৰ হ'ব পৰ্যালোচনা। কাৰ্বি আংলং আৰক্ষী বৃহৎ সফলতা। ধনশিৰিত আৰক্ষী অভিযানত জব্দ হৈছে 12 কোটি টকাৰ ড্ৰাগছ। কংগ্ৰেছ সাংসদ ৰাহুল গান্ধী উত্তৰ পূব ভ্ৰমণ। অসম মণিপুৰ ভ্ৰমণলৈ অহা ৰাহুল গান্ধীক উষ্ম আদৰণি জনায় দুই ৰাজ্যৰ কংগ্ৰেছ নেতৃত্বই। শিলচৰৰ পৰা ইম্ফললৈ ৰাহুল গান্ধী। মণিপুৰৰ 3টা স্থানত আশ্ৰয় শিবিৰ পৰিদৰ্শন কৰি হিংসাৰ বলি হোৱা ভুক্তভোগীক সাক্ষাৎ কৰে ৰাহুল গান্ধীয়ে। ৰাছিয়া ইউক্ৰেইনৰ যুদ্ধৰ মাজতে মস্কোত ভাৰতীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। দুদিনীয়া মস্কো ভৱনত প্ৰধানমন্ত্ৰী মোদীয়ে সাক্ষাৎ কৰিলে ৰাছিয়াৰ ৰাষ্ট্ৰপতি ভ্লাডিমিৰ পুটিনক। উজাই ৰাজপথত বন্য সৃষ্টি আতংক। থেপেলাগুৰি অঞ্চলৰ পথত বন্য সৃষ্টিৰ অৱস্থান। হাতীৰ মুক্ত বিচৰণত আতংকিত অঞ্চলবাসী। শনিবাৰ নিশাৰ পৰা ৰহস্যজনকভাৱে ৰহাৰ ৰূপহীতলীৰ পৰা নিৰুদ্দেশ হৈ আছে এজন যুৱক। যুৱকজন ৰূপহীতলাৰ নিকুঞ্জ ডেকা বুলি জানিব পৰা গৈছে। বটদবা আৰক্ষীৰ বিৰুদ্ধে ৰাইজৰ প্ৰতিবাদ। ৰাইজে অভিযোগ দিয়াৰ পিছতো বটদবা আৰক্ষীয়ে ড্ৰাগছ সৰবৰাহকাৰী গ্ৰেপ্তাৰ নকৰাৰ অভিযোগত কৰিছে প্ৰতিবাদ। গুৱাহাটী পৌৰ নিগমৰ কাণ্ড জ্ঞানহীন কাণ্ড। হাউকচিৰ জনবসতিপূৰ্ণ অঞ্চলত ৰাজপথ আবদ্ধ কৰি স্থাপন কৰিলে ডাম্পিং গ্ৰাউণ্ড। ক্ষেত্ৰীত ছাত্ৰ সন্থাৰ প্ৰতিবাদী কাৰ্যসূচী। ৰাষ্ট্ৰীয় ঘাইপথ মেৰামতিৰ দাবীত এই প্ৰতিবাদ সাব্যস্ত কৰিছে ছাত্ৰ সন্থাই। নাৰী নিৰ্যাতনৰ ঘটনাৰ বিৰুদ্ধে ৰঙাপাৰাত প্ৰতিবাদী সমদল। অসম চাহ জনজাতি ছাত্ৰ সন্থাৰ নেতৃত্বত প্ৰতিবাদ কৰিবলৈ ওলাই আহিছে হাজাৰ হাজাৰ লোক। গুৱাহাটী নুনমাটিস্থিত কেন্দ্ৰীয় বিদ্যালয়ৰ সন্মুখত অভিভাৱকৰ প্ৰতিবাদ। মাচুল বৃদ্ধিৰ বিৰুদ্ধে গুৱাহাটী শোধনাগাৰ কৰ্তৃপক্ষৰ বিৰুদ্ধে প্ৰতিবাদত নামিল 1.5 শতাধিক অভিভাৱক। 15 আগষ্টৰ পূৰ্বে বানত ক্ষতিগ্ৰস্তক পুনৰ সংস্থাপনৰ চেষ্টা। বানাক্ৰান্তৰ পুনৰ সংস্থাপনৰ বাবে পুনৰ বানত ক্ষতিগ্ৰস্ত জিলালৈ মন্ত্ৰীক পঠিয়াব মুখ্যমন্ত্ৰীয়ে। জম্মু কাশ্মীৰৰ কাঠুৱাত 5 দিনত দ্বিতীয়টো সন্ত্ৰাসবাদী আক্ৰমণত শ্বহীদ হৈছে 5গৰাকীকৈ সেনা জোৱান। আহত হৈছে 5গৰাকী সেনা জোৱানক উদ্ধাৰ কৰি হস্পিটেলত ভৰ্তি। আৰু ইয়াৰ লগে লগে সময় হৈছে দ্ৰুত সংবাদৰ পৰা বিদায় লোৱাৰ। নমস্কাৰ। এইটো মাই থান ষ্টিল নহয়। ওচৰ চুবুৰীয়াসকলে লগাইছে। ষ্ট্ৰং মানে মাই থান ষ্টিল।